ভাল খবৰটো আহিল এতিয়াহে অকণমান সকাহ পাইছে ৰাইজে দীৰ্ঘদিনৰ পিছত দাম কমিল পেট্ৰল ডিজেলৰ ভাল খবৰ সৰ্বসাধাৰণক আশ্বস্ত কৰি অৱশেষত সুখবৰটো আহিল বুধবাৰে পুৱা হঠাৎ দাম কমিল পেট্ৰল আৰু ডিজেলৰ পুৱাই ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডৰ ৱেবছাইটত দৃশ্যমান হ'ল পেট্ৰল আৰু ডিজেলৰ নতুন মূল্য প্ৰতি লিটাৰ ডিজেল আৰু পেট্ৰলৰ মূল্য হ্ৰাস পালে 60 পইচাকৈ সৰ্বসাধাৰণ গ্ৰাহকৰ বাবে এয়া এক ডাঙৰ স্বস্তি কিন্তু মাত্ৰ এঘণ্টাৰ পিছতেই হঠাৎ সলনি হ'ল দৃশ্যপট পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ পিছত এটা ভাল খবৰ হ্ৰাস পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য কিন্তু কেইটকাকৈ হ্ৰাস পালে পেট্ৰল আৰু ডিজেলৰ মূল্য মাত্ৰ 1 পইচাকৈ হ্ৰাস পাইছে পেট্ৰল আৰু ডিজেলৰ মূল্য ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডৰ ৱেবছাইটত প্ৰকাশ হোৱা 60 পইচাকৈ মূল্য হ্ৰাস হোৱা খবৰটো সঁচা নাছিল এঘণ্টাৰ পিছতেই সুৰ সলাই 60 পইচাকৈ মূল্য হ্ৰাস হোৱাৰ এক কাৰিকৰী বিসংগতি বুলিহে উল্লেখ কৰিলে ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডে অৰ্থাৎ আজিৰ দিনটোত পেট্ৰলৰ দাম হ'ল প্ৰতি লিটাৰত 80.65 টকা ডিজেলৰ দাম হ'ল প্ৰতি লিটাৰত 72.36 টকা লগে লগে গ্ৰাহকৰ মাজত সৃষ্টি হ'ল প্ৰতিক্ৰিয়াৰ তো 1 পইচা নে কমেনে আৰু মানুহ 1 পইচাটো একে থাকিলেই ভাল আছিলে 1 পইচা বঢ়ালে কি বঢ়ালে মতলব 1 টকা 2 টকা বাঢ়িব 50 পইচা বাঢ়িব কম হ'লে 1 পইচা কমে এইটো কম হয় নেকি বঢ়াব আপোনাৰ 60 পইচা আৰু 1 পইচা কমিব সেইটো এটা কথাই নহয় নহয় জানো যি সময়ত প্ৰতিদিনে পেট্ৰল ডিজেলৰ মূল্যই 20ৰ পৰা 30 পইচাকৈ বৃদ্ধি কৰি আহিছে তাৰ বিপৰীতে ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডে মাত্ৰ 1 পইচাই হ্ৰাস কৰিলে ইয়াকে লৈ তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে গ্ৰাহকে 1 পইচাৰ এইটো কোনো ভেলু আছে নেকি আপুনি ইহঁতে 69 পইচা কমাব বুলি কৈছিলে এইটো বাঢ়িছে এবং জেনেৰেল পাব্লিকৰ ওপৰত ইম্পেক্ট হৈছে কিন্তু টকাটো যে বাঢ়িছে ষ্টেট প্ৰতিটা ষ্টেটৰ 28 ষ্টেটৰ ৰেছপঞ্চিবিলিটি আছে 1 লিটাৰৰ 25 টকা ষ্টেট গভৰ্ণমেণ্ট পায় ষ্টেট কোনো এটা ষ্টেট আছে নেকি ইণ্ডিয়াতে যে মই আমি 5 টকা কমাই দিছোঁ জেনেৰেল পাব্লিকৰ যিটো প্ৰব্লেম হৈছে ষ্টেট গভৰ্ণমেণ্টো নকমায় মূল্য হ্ৰাস কৰাৰ নামত নাটক কৰা ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডৰ এই কাৰ্যত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ অত্যাধিক মূল্য বৃদ্ধিৰ ফলত ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থকাৰ সময়ত 1 পইচাকৈ পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস কৰা ঘটনাক বহুৱালি আখ্যা দিছে বহুজনে কেমেৰা তঞ্জন কলিতাৰ সহযোগত বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট